কি একদম রাধা তোরে লাগছে রাধা উন্ডরে রাধে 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 কৃষ্ণ বিচার করে Welcome back to our channel. মই হাহি সম্পাহিমাছি আহি গলো আপোনালোকৰ কাখলৈ আকৌ এটা নতুন ভিডিও লৈ তো গাইজ আজি হল জন্মাষ্টমী আৰু জন্মাষ্টমী বুলি ক'লে আমি জানো আমাৰ আজি কৃষ্ণজীৰ লিটিল কৃষ্ণৰাজি হেপী বাৰ্থডে এতিয়া আপুনি লিটিল কৃষ্ণ বুলি ভাবে কৃষ্ণজী ভাবে ভগৱান যি আমাৰ নিজৰ মনত যিজন আছে তেওঁৱে তো সেইকাৰণে মই অকণমান যাবলৈ ওলাইছোঁ মন্দিৰলৈ কি মন্দিৰলৈ যাম ক'ত যাম কেনেকৈ যাম আপোনালোকে চাই থাকক ভিডিঅ'টো এতিয়াৰ পৰা শেষলৈকে বলক যাওঁ আমি এতিয়া বহিছো গাড়ীত আৰু ইয়া আমাৰ মাতাজী আৰু ইয়া আমাৰ পিতাজীৰ মাতাজী মানে আমাৰ আইতাজী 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 দাদিমা তো আমি গৈছো আইতা ভাল লাগিছেনে ভাল লাগিছে মোক ভাল লাগিছেনে একদম রাধা তোরে লাগছে রাধা উন্ডরী রাধা উন্ডরী মা রাধা উন্ডরী তোরে লাগছে বলে রাধা লাগছি না লাগছি আনপাই তো বলক এতিয়া যাও আমি গাড়ীৰ পৰা নামিলোঁ আৰু এইটো ৰাস্তাটো বহুত সৰু কাৰণে এটা জাম হৈ গৈছে চ' গাড়ী মানে বহুত আগত ৰখাব দিছে চ' এইখিনি আমি খোজকাঢ়ি গাড়ী যাব লাগিছে আৰু এয়া পিছফালে মাহত আহি আছে লাহে লাহে অলপ যাওঁ আয়ুষ আজি আল্টিমেটলি মানে কৃষ্ণই হৈ আহিছে আৰু আৰু গাইজ আমি গেটখন যে আপোনালোকক দেখুৱালোঁ সেইখন গেটেৰে আমি সোমাই আহিলোঁ এতিয়া যিমানেই সময়টো গৈ আছে সিমানে মই এক্সাইটেড হৈ গৈ আছোঁ একদম ভিতৰত যাবৰ কাৰণে হয়নে অলপ যাওঁ আৰু আজি আমি আহিছোঁ গুৱাহাটীৰ ইস্কন টেম্পলত ইয়াত আহিম বুলি ভাবি আছিলোঁ চ' ফাইনেলি আজি আহিলোঁ ৰাধে ৰাধে আইতাহঁত ইয়াতে আছে আইতাৰ অলপ ভাগৰ লাগিছে দিয়কচোন পুতেকে পানী খুৱাই আছে আইতাক আমি পালোঁ আৰু লাহেকে এয়া আমি ভিতৰলৈ সোমাই যাম এতিয়া বলক আইতা গৰম লাগিছে নেকি ভাগৰ লাগছে হ'ব একো নহয় বলা আমি ভিতৰলৈ আহিছোঁ কিন্তু এনেকুৱা গৰম লাগিছে নহয় কি ক'ম আৰু আইতাৰো বহুত গৰম লাগিছে
stall ase yat kitab ase murti ase sei bur sai asu ami nalge tulu ke mara ene lobo na pai nalge lage bola nalge tulu ne nalge da আৰু ইয়াতে দিয়েছে আসল বস্তুটো আসল বস্তু মানে কি গম পাইছ নহয় গাইস প্রসাদ আকো এতিয়া ভগবানৰ ঘৰলৈ আহিছো প্রসাদটো লাগিবই ন সেই কাৰণে এয়া প্রসাদ লবলৈ আহিছো আমি গাইজ আমি আহিলোঁ আৰু মানে ইমান বেছি ভাল লাগিলে তাত গৈ সঁচাকৈ মোৰ নিজকে ৰাধা ৰাধা লাগিল মানে তো মানে বহুত বেছি ভাল লাগিলে কাৰণ তাত মানে চব মানুহবিলাকৰ মুখত ইমান ধুনীয়া হাঁহি আছিল তাৰপিছত বহুত ভিৰ আছিল তথাপিও কোনো মানে উগ্ৰ নহয় কাৰো খং উঠা নাই সবে মানে এনজয় কৰি কৈছে এনজয় কৰি আহিছে তো সেই বস্তুটো সবতকৈ বেছি মোৰ ভাল লাগিছে আৰু মূৰ্তি দুটা যে ইমান ধুনীয়া তো মানে মোৰ বহুত বেছি ভাল লাগিলে আৰু এতিয়া এইবোৰ যে লগাই আহিছিলোঁ এইবোৰ এতিয়া মোৰ ধুবলৈও মন যোৱা নাই মুচিবলৈও মন যোৱা নাই চ' মই এনেকৈ থাকিম আৰু যেতিয়ালৈকে নিজে নিজে নাযায় তো মা তুমি আজি ইস্কন টেম্পল গেলা কেনে লাগিল তোমাৰ বহুত ভাল লাগিল যাইনে আশা আছিল যোৱাৰ কাৰণে আজি এই আশাটো পূৰ্ণ হ'ল এই ফটাটো লোৱাৰ কাৰণে মানে বিৰাট ইচ্ছা আছিল আৰু বহুত ভাল লাগে ন এই ফটো এই ফটো মানে কিবা এটা বহুত আকৰ্ষণীয় আৰু একদম কৃষ্ণ ভগৱানক লগ পোৱা তাতে মানে মানে ভিতৰৰ মূৰ্তিটো চাই তোমাৰ কেনেকুৱা লাগে বহুত ভাল লাগিছে বহুত ধুনীয়া আৰু তাৰমানে সেই এতিয়া আহিলোঁ আৰু আহি চাহি এই লাল চাহ বনাইছোঁ আৰু মালপোৱা বনাইছোঁ এতিয়া চাহ খাম অলপ দিয়া দিয়া খোৱা খোৱা গাইজ মই মানে মোৰ মুখখন ধুব একেবাৰেই মন যোৱা যায় জানানে মই একেটামান ৰীল বনালোঁ ইয়াতে বহি বহিয়ে মানে আৰু তো এতিয়া ৰীলকেইটা আপলোড দিছোঁ আপোনালোকে চাব ইনষ্টাগ্ৰামত তো আজিৰ ভিডিঅ'টো আছিল এইখিনিয়ে সৰু অকণমানি জন্মাষ্টমীৰ কিউট এটা ভিডিঅ' চ' শ্ৰীকৃষ্ণই আপোনালোক সকলোকে ভালে ৰাখক সকলোকে সুখ দিয়ক আপোনালোকে যি বিচাৰিছে মনৰ কামনা কৰিছে সেয়া আপোনালোকে পাওক মই শ্ৰীকৃষ্ণৰ আগত আপোনালোকৰ কাৰণেও প্ৰে কৰি আহিছোঁ তো আজিৰ ভিডিঅ'টো আছিল এইখিনিয়ে আহিম আকৌ নতুন নতুন ভিডিঅ'লৈ বাই বাই